নমস্কাৰ, খেতিৰ দিহালৈ আপোনালোকক স্বাগতম। আজি আমি কথা পাতিম নেমু খেতিৰ ওপৰত। জাত নিৰ্বাচনৰ ক্ষেত্ৰত স্থানীয় উন্নত জাতসমূহ আপোনালোকে বাছনি কৰিব পাৰে। ৰোৱা অংশ, কাটিংছ, লিপ বাট কাটিংছ আৰু লেয়াৰিং। ৰোৱাৰ সময় মাৰ্চ এপ্ৰিল। ব্যৱধান 3 মিটাৰ বাই 3 মিটাৰ। প্ৰতিপালন, সুফল পাবলৈ হ'লে মাটিৰ পৰা 60 চেণ্টিমিটাৰ ওপৰলৈ কাষৰীয়া ডালবোৰ কাটি পেলাব লাগে। বেমাৰী আৰু দুৰ্বল ডালবোৰ ছেপ্টেম্বৰ মাহত কাটি পেলালে বেছিকৈ ফল ধৰে। সাৰ প্ৰয়োগ প্ৰতিজোপা গছত, প্ৰথম বছৰ ইউৰিয়া 300 গ্ৰাম, ছুপাৰ 625 গ্ৰাম, পটাছ 242 গ্ৰাম, পচন সাৰ 5 কেজি। দ্বিতীয় বছৰ 600 গ্ৰাম ইউৰিয়া, ছুপাৰ 1250 গ্ৰাম, পটাছ 484 গ্ৰাম, পচন সাৰ 10 কেজি। তৃতীয় বছৰ 990 গ্ৰাম ইউৰিয়া, 1875 গ্ৰাম ছুপাৰ, 726 গ্ৰাম পটাছ, 15 কেজি পচন সাৰ। চতুৰ্থ বছৰ 1320 গ্ৰাম ইউৰিয়া, 2500 গ্ৰাম ছুপাৰ, 968 গ্ৰাম পটাছ আৰু 20 কেজি পচন সাৰ। এই সাৰ সমানে দুভাগ কৰি এভাগ মাৰ্চ এপ্ৰিলত আৰু বাকীখিনি অক্টোবৰ নৱেম্বৰত দিব লাগে। পঞ্চম বছৰৰ পৰা চতুৰ্থ বছৰৰ জোখত সাৰ দিব লাগে। উৎপাদন, প্ৰতিজোপা গছৰ পৰা প্ৰায় 15টা নেমু। শস্য ৰক্ষা, বিন্ধা কৰা পোক, এই পোকে মাটিৰ ওচৰত গা গছজোপাত বিন্ধা কৰি ওপৰ ফাললৈ নষ্ট কৰে। ইহঁতে মাৰ্চ এপ্ৰিলত মূল গছজোপাত কণী পাৰি ফলবোৰ নষ্ট কৰিবলৈ আৰম্ভ কৰে। গতিকে ৰক্ষণাত্মক ব্যৱস্থা হিচাপে ছেভিন 4 মিলিলিটাৰ বা কুইন লভছ 4 মিলিলিটাৰৰ লগত 1 কেজি চূণ 1 লিটাৰ পানীৰ লগত মিহলাই গছৰ গুৰিৰ পৰা 1 মিটাৰ পৰ্যন্ত মাৰ্চ এপ্ৰিল মাহত প্ৰয়োগ কৰিব লাগে। এনেকুৱা পোকৰ বিন্ধা দেখা পালে কপাহ বা কাপোৰত নুভান 0.5 মিলিলিটাৰ 1 লিটাৰ পানীত বা ডাইমক্ৰন 5 মিলিলিটাৰ 1 লিটাৰ পানীত বা কেৰাচিন বা ডিজেলত ডুবাই বিন্ধাৰ মুখখন বন্ধ কৰি দিব লাগে। তাৰোপৰি আক্ৰান্ত ডালবোৰ সময়ে সময়ে কাটি পুতি বা পুৰি পেলাব লাগে। ডাল বিন্ধা কৰা পোক, এই পোকে কোমল আৰু নতুনকৈ ওলোৱা ডালবোৰ নষ্ট কৰে। এই বেমাৰী ডালবোৰ কাটি পুতি বা পুৰি পেলাব লাগে। এই পোকৰ উপদ্ৰৱ মাৰ্চ মাহৰ পৰা অক্টোবৰলৈ বেছি হয়। গতিকে এই সময়ছোৱাত নুভান বা ডাইমক্ৰন 4 মিলিলিটাৰ 1 লিটাৰ পানীত মিহলাই স্প্ৰে' কৰিব। এনেকুৱা স্প্ৰে' অতি কমেও 3টা 20 দিনৰ মূৰে মূৰে কৰিব। পাত খোৱা পোক, এই পোকে নতুন কোমল পাতবোৰ খাই পেলাই বা নষ্ট কৰি পেলায়। ৰগৰ বা মালথিয়ন 2 মিলিলিটাৰ 1 লিটাৰ পানীত মিহলাই বা নুভান ডাইমক্ৰন 4 মিলিলিটাৰ 1 লিটাৰ পানীত মিহলাই স্প্ৰে' কৰিব। এনেকুৱা স্প্ৰে' অতি কমেও 3বাৰ কৰিব 7 দিনৰ মূৰে মূৰে। ফলৰ ৰস শোহা পোক, এই পোকে ফলৰ ৰস শুহি ফলটো অপৈণত অৱস্থাত সৰাই পেলায়। মালথিয়ন 50 ইচি 1 মিলিলিটাৰ 1 লিটাৰ পানীত লগত লালি 1 কেজি মিহলাই স্প্ৰে' কৰিলে সুফল পোৱা যায়। গুৰি পচা বেমাৰ, টেঙাজাতীয় গছৰ গুৰিত যাতে পানী জমা হৈ নাথাকে তাৰ প্ৰতি বিশেষ নজৰ দিব লাগে। এই বেমাৰৰ লক্ষণ দেখা পোৱাৰ লগে লগে গছৰ গুৰি 10% হাৰত বৰদোৱা মলমেৰে লেপি দিব লাগে। আগ পচা বেমাৰ, এইটো এটা ভেঁকুৰজনিত বেমাৰ। ডাল বিন্ধা কৰা পোকৰ উপদ্ৰৱৰ দ্বাৰাও এনে লক্ষণ দেখা পোৱা যাব পাৰে। যদি এনেকুৱা লক্ষণত কোনো বিন্ধা পোৱা নাযায় তেতিয়াহ'লে বুজিব লাগিব যে এইটো ভেঁকুৰজনিত বেমাৰ। এনেকুৱা আগ পচা বেমাৰৰ ক্ষেত্ৰত ডালবোৰ কাটি দিয়াৰ পিছত 1% হাৰত বৰদোৱা মিশ্ৰণ প্ৰয়োগ কৰিব লাগে। কেৰোন বেমাৰ, এই বেমাৰে আক্ৰান্ত ডাল আৰু পাতবোৰ কাটি পুতি বা পুৰি পেলাব লাগে। 1% হাৰত বৰদোৱা মিশ্ৰণ বা ট্ৰেপ্ট'মাইচিন 0.1 মিলিগ্ৰাম 1 লিটাৰ পানীত প্লাছ ব্লাইটক্স 3 গ্ৰাম 1 লিটাৰ পানীত স্প্ৰে' কৰিব। টেঙাবাৰীখন সঠিকভাৱে ৰাখিবলৈ কেইটিমান পৰামৰ্শ। 1 নম্বৰ, টেঙাজাতীয় গছৰ বাবে জিংক এক অপৰিহাৰ্য মৌল, সেয়েহে প্ৰত্যেকবাৰ সাৰ দিয়াৰ পিছত নতুন পাত ওলোৱাৰ সময়ত জিংক ছালফেট 6 গ্ৰাম 1 লিটাৰ পানীৰ হাৰত বা তেনেকুৱা জিংক থকা পদাৰ্থ প্ৰয়োগ কৰিব। 2 নম্বৰ,
গছৰ গুৰিত যাতে অতিৰিক্ত পানী বেছি সময়লৈ ৰৈ নাথাকে তাৰ প্ৰতি চকু দিব। তিনি নম্বৰ, সময়মতে সাৰ আৰু পানী যোগানৰ ব্যৱস্থা কৰিব। চাৰি নম্বৰ, বেমাৰী দুৰ্বল আৰু ওপৰা ওপৰিকৈ থকা ডালবোৰ সময়মতে কাটি থাকিব। পাঁচ নম্বৰ, সময়মতে পোক পৰুৱা আৰু বেমাৰসমূহ নিয়ন্ত্ৰিত কৰিব লাগে। এজোপা নেমুত 15টা উৎপাদন হয় বুলি ধৰিলে যদি একোটাৰ দাম 2 টকা গড়ে ধৰা যায় আৰু যদি আপোনালোকে 50 জোপা নেমুৰ খেতি কৰে তেনেহ'লে এবছৰত আপোনালোকে 1.5 লাখ টকা ইনকাম কৰিব পাৰিব। কাজি নেমু খেতিৰ বাবে এইখিনিয়েই। অনুগ্ৰহ কৰি যদি আপোনালোকে চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। জয় আই অসম।